হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। আজি মই আপোনালোকৰ ওচৰত এটা নতুন ভিডিঅ' লৈ আহি গৈছোঁ আৰু আজি মই কলেজ যাম। আপোনালোকক ভাবিছোঁ আমাৰ কলেজখন দেখাম আৰু বহুত দিনৰ মূৰত ভিডিঅ' বনাইছোঁ। এসপ্তাহ নহয়, একমাহ হৈ গ'ল ভিডিঅ' নবনোৱা, আজিয়ে বনাইছোঁ। তাকে ভাবিছোঁ আপোনালোকক মই আমাৰ কলেজটো দেখাম বুলি। তো আপোনালোকে চাই থাকিব আৰু মোৰ ভিডিঅ'বোৰত আপোনালোকে মৰম দিব বুলি আশা কৰিলোঁ আৰু আপোনালোকে মোক ছাপৰ্ট কৰি যাব আৰু মই আপোনালোকক নতুন নতুন ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম। তো বলক এতিয়া আমি কলেজত যাম। এতিয়া বাজিছে 8:30। মই মোৰ ফ্ৰেণ্ডজনীক ৰখি আছোঁ, তাই 9টামান বজাত আহিব আৰু মোৰ বহুত সোনকালে ওলাই হৈ গ'ল। একচুৱেলি মোৰ মাতটো আপোনালোকে শুনা পাইছেনে নাজানো, মোৰ মাতটো বহুত বেছি ভাঙি আছে কাৰণ চৰ্দি লাগি আছে। ৰখি আছোঁ, এতিয়ালৈকে মোৰ ওলাই কৰি হৈ গ'ল, তাই আহিলে যাম। এপ্ৰিলৰ 4 তাৰিখে আমি কলেজত যোৱা, তাৰ পাছৰ পৰা আমি যোৱাই নাই। এপ্ৰিলৰ 4 তাৰিখে আমাৰ 3rd ছেমৰ এক্সাম শেষ হৈছিলে, তাৰ পাছৰ পৰা যোৱা হোৱাই নাই। কিবাকিবি বন্ধ আহিয়ে আছে আৰু লগতে ক্লাছো হোৱা নাছিলে। আৰু সোমবাৰে যাব ওলাইছিলোঁ, আজি হৈছে বৃহস্পতিবাৰ, সোমবাৰে যাব ওলাইছিলোঁ। ওলাই কৰি হৈ গ'লে তাৰপিছতে বৰষুণ আহি দিলে, 8:30 ক্লাছ আছিলে, বৰষুণ আহিলে আমি যাব নোৱাৰিলোঁ, এনেকৈ ৰখি গ'লোঁ। তাৰপিছত ঈদ আছিলে যোৱাকালি নে তাৰ আগৰদিনাখন, দুদিন বন্ধ দিয়া হৈছে, যোৱা নাছিলোঁ। আৰু আজি যাব লৈছোঁ, চাওঁ ক্লাছ হয় নে নহয়, অকণমান খবৰ চবৰ লৈ আহোঁ। ক্লাছ হোৱাৰতো একো গেৰেণ্টি নাইয়ে, ভাবিছোঁ এনে এবাৰ গৈ আহোঁ, কেতিয়াৰ পৰা ক্লাছ হ'ব নহয় ভালকৈ গম পাই আহোঁ বুলি ভাবি কিনে ওলাইছোঁ। মোৰ লগত ফ্ৰেণ্ড আছে কেইজনীমান, কিন্তু আৰু এজনীহে যাব মোৰ লগত। আমি দুজনী আজি কলেজখনত এনে কিবাকিবি খবৰ খাতি লৈ আহিম আৰু। তো তাকে ভাবিছোঁ আপোনালোকক মই দেখাম আমাৰ কলেজখন কেনেকুৱা। আহি পালোঁ এতিয়া আমি কলেজত, গাড়ীৰ পৰা নামি কিনে অকণমান খোজকাঢ়িব লাগে, তাৰপিছত আমাৰ গেটটো পায়। ক্লাছ শেষ হোৱা নাই চাগে, সেইকাৰণে ষ্টুডেণ্ট দেখা নাই কলেজৰ এইকেইদিন, আৰু ফাৰ্ষ্ট ইয়াৰৰ এক্সাম হৈ আছে বুলি কেনে শুনিছোঁ। আৰু এয়া হৈছে ইফালে আমাৰ নতুন গেটটো বনাই আছে কলেজৰ, সেইকাৰণে ইফালে মানে নতুন এটা এনেই অহা যোৱা কৰিব পৰাকৈ ৰাস্তা এখন ওলাই দিছে আৰু গেট। এতিয়া আমি কলেজত এণ্ট্ৰি দিলোঁ, ইমান ধুনীয়া ফুল আছে আমাৰ কলেজখনত, আপোনালোকে চাব পাৰে, সেয়া পুৰা গ্ৰীণ গ্ৰীণ। এইটো হৈছে আগফালৰ ফিল্ড, পিছফালে এটা আছে বহুত ডাঙৰ। এয়া আমাৰ কলেজৰ বান্দ, একেজনী হৈছে ফ্ৰেণ্ড, হাই কৈ দিয়া চবেও। এজনী বৰ্ষা আৰু এজনী পম্পি আৰু এজনী নেনা। নেনা কি হয় তোমাৰ টাইটেল? নেনা ৰবা, নেনা কি আছিল, নেনা কোঁৱৰ আৰু এজনী মাহী, মাহী আহমেদ। আমাৰ কলেজটো চাওক ভালকৈ, এই হৈছে আমাৰ BDP 1 আৰু ইফালে BDP 2। ইয়াতে আমাৰ প্ৰায় ক্লাছবোৰ হৈ থাকে, আজি হোৱা নাই, এটাও ক্লাছ হোৱা নাই বৰ্তমান, এনেহে আহিলোঁ আমি। এতিয়া এনেই লেভেলহে দেখাব আহিছোঁ আৰু। এই চাই লওক, ইফালে বিল্ডিং বনাই আছে, ইয়াতে আৰ্টছ কেইটাৰ চাগে ক্লাছ কৰিব, ইমান ভালকৈ নাজানো। আমি এতিয়া সিফালৰ পৰা গুচি আহিলোঁ, ইফালে পলিটিকেল, ইংলিছ, হিষ্ট্ৰী এনেকুৱা ডিপাৰ্টমেণ্ট আছে। আমি ইফালৰ পৰা গুচি আহিলোঁ কাৰণ ফ্ৰেণ্ডকেইটাৰ, একচুৱেলি মোৰ নাই আৰু, মোৰ ফ্ৰেণ্ডকেইজনী মানে ক্লাছ হ'ব বুলি কৈছে, তাকে সুধিব আহিছে সিহঁতে, মই ইয়াতে ৰখি আছোঁ। এতিয়া মই জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্টৰ তলত ৰখি আছোঁ, মানে মোৰ ফ্ৰেণ্ডকেইটা জিঅ'গ্ৰাফি আছে যে, কৈছে ক্লাছ নহয় এটেণ্ডেণ্ট দিবলৈ মাতিছে, তো কৈছে সিহঁতে, মই ইয়াতে ৰখি আছোঁ অকলে অকলে আৰু মোৰ ফ্ৰেণ্ডকেইজনী অহা নাই। এয়া আমাৰ কলেজখনৰ পৰিৱেশ, ইমান ধুনীয়া, আপোনালোকে চাব পাৰে। আৰু ভিডিঅ' কেনেকুৱা বনাইছোঁ মই একেবাৰে নাজানো, আশা কৰিছোঁ আপোনালোকে চাই কেনে ভাল পায়। এয়া ল'ৰা ছোৱালীকেইটা আপদা মাৰি আছে, সেইটো কলেজত থাকে একচুৱেলি চবৰো, আমিও আছোঁ বাৰু, নাই নহয়। এজনী আচল ব্লগাৰ এজনী দেখিছোঁ, এইবিলাক লেকচা মাৰি আছে, লেকচা মাৰি আছে, এইবাৰ লেকচা মৰা কাম খালি আবদা মাৰিছে। এইজনী মানুহ আমাৰ ক্লাছটো হয়, হায়াৰ এটা দিব দিছোঁ,
ইফালে উপরটো হয় পলিটিক্যাল আৰু আসামিস ইনগো ক্লাস হয় কেতিয়াবা কেতিয়াবা মাঝে মাঝে ইফালেও যাও আমি ফটো উঠাইছো ওই ফালে না যাও আহা ইফালে ইফালে আছে এডুকেশন ডিপার্টমেন্ট ডিপার্টমেন্ট আৰু ওপৰৰ ফ্লোরটো হৈছে হেইটো হেইটো একটিং অন হয় সরি তাৰ ওপৰত ৰিটেইল আৰু ওপৰত আৰু তলৰটো হৈছে এডুকেশন ডিপার্টমেন্ট ওপৰত এতিয়া আমি ঘৰত যাব ওলাইছো ক্লাস হোৱা নাই কলেজৰ ফ্ৰণ্টত দোকান এখন আছে মিক্সাৰ ফেভৰেট হয় মোৰ ইয়াতে এতিয়া ঠাণ্ডা কিনি আছে ইয়াৰ পৰা খাই কিনে এতিয়া আমি ঘৰ যাম গৈ এতিয়া আমি গৰমত ঠাণ্ডা খাই আছোঁ নে না এইজনী মাস্ক মাৰি কিনে ঠাণ্ডা খাই আছে এতিয়া আমি গাড়ীৰ পৰা নামিলোঁ নামি কিনে বজাৰত সোমাইছোঁ আমাৰ ঘৰৰ ওচৰৰে বৃহস্পতিবাৰ বজাৰত আহিছোঁ ফ্ৰেণ্ডজনীয়ে বোলে কুৰ্তা কিনে সেইকাৰণে সোমাইছোঁ আৰু কি ভাল দেখা পায় নাজানো দেখাই থাকিব আপোনালোকক চাই থাকিব ঘৰত আহি পালোঁ ঘৰত আহি পাই কিনে ভৰি হাত ধুলোঁ বহুত গৰম হয় আৰু ৰুমত ভিডিঅ' বনাব পৰা নাই কাৰণ লাইন নাছিলে পিছফালে আহিছোঁ আমাৰ ৰ'দটোও আজি বহুত দিছে তো কেনেকুৱা ভিডিঅ' বনাব পাৰিছোঁ নাজানো আৰু আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে বুলি কিনে মই আশা কৰিলোঁ তো আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ লগ পাম এতিয়া নেক্সট ভিডিঅ'ত